মোৰ নাম হ'ল অদীপ পাল। মই ধুবুৰীৰ পৰা আহিছোঁ। মোৰ ৱাইফ বৃন্দাবন সাহা নামৰ এটা ল'ৰা লৈ 5 মাহ ধৰি সন্ধানহীন হৈ আছে। ক'ত আছে নাজানো। আপোনাৰ ওচৰত আহিছোঁ মোৰ বাচ্চা আৰু মোৰ ৱাইফক যদি অলপ পাৰে ঘূৰাই দিয়ে। বকুত সিপালে অবৈধ প্ৰেম। হৃদয়ত জিপালে অবৈধ মৰম। অবৈধ প্ৰেমৰ বৈধতা বিচাৰি পলাই গ'ল পত্নী। এতিয়া পত্নীক বিচাৰি সংবাদ মাধ্যমৰ দুৱাৰে দুৱাৰে স্বামী। কোৱা হয় বোলে বিয়াত বহা মাত্ৰকে সামাজিক স্বীকৃতিয়ে প্ৰেমে লাভ কৰে পূৰ্ণতা। কিন্তু আজিৰ সময়ত বিয়াত বহাৰ পাছতো একাংশ পুৰুষ মহিলাই প্ৰেমৰ সন্ধানত ব্যাকুল হৈয়ে থাকে, আৰু তাৰেই উদাহৰণ হৈছে এগৰাকী পত্নী। কিন্তু বিধিগত কাৰণত আমি এগৰাকী পত্নীৰ ছবি স্পষ্টকৈ আপোনালোকক দেখুৱাব নোৱাৰোঁ। এগৰাকী পত্নী আৰু সেই পত্নীৰ এগৰাকী স্বামী হৈছে অদীপ পাল। আৰু অদীপ পালৰ আছিল এখন সুখৰ সংসাৰ। পিছে বিয়াৰ কেইবছৰমানলৈকেহে তেওঁলোকৰ সংসাৰ সুখৰ আছিল, কিয়নো তেওঁলোকৰ সুখৰ সংসাৰক নৰক বনাবলৈ ইতিমধ্যে প্ৰৱেশ কৰিছে তৃতীয় ব্যক্তিৰে, অৰ্থাৎ পত্নীৰ সৈতে অবৈধ প্ৰেমত মগন এগৰাকী যুৱক বৃন্দাবন সাহা। আৰু এগৰাকী যুৱকৰ সৈতে কিছুদিনৰ পূৰ্বে পুৰণি স্বামীক এৰি থৈ পলাই গ'ল পত্নী, আৰু লগত লৈ গ'ল তেওঁলোকৰ 10 বছৰীয়া কন্যা সন্তানকো। আৰু পত্নীক উভতাই পোৱাৰ আশাত এই দুৰ্ভগীয়া স্বামী অদীপ পালে ধুবুৰী আৰক্ষীক এজাহাৰ দিয়াৰ উপৰি ন্যায় বিচাৰি ভৰি থলেহি এনবি নিউজ আৰু অসম লাইভ 24ৰ কাৰ্যালয়ত। মোৰ নাম হ'ল অদীপ পাল। মই ধুবুৰীৰ পৰা আহিছোঁ। ধুবুৰী মেইন টাউনত মোৰ ঘৰ। মোৰ ৱাইফ বৃন্দাবন সাহা নামৰ এটা ল'ৰা লৈ 5 মাহ ধৰি সন্ধানহীন হৈ আছে। ক'ত আছে নাজানো। তাৰ দেউতাকে, তাৰ ফেমিলিৰ মানুহ চবেই গম পায় ক'ত আছে। ইহঁতে হেল্প কৰি আছে। এতিয়া আপোনালোকে অলপ মোক সহায় কৰক চবে। মোৰ বাচ্চাটোক এটলিষ্ট জানো পাওঁ, বা ঘৈণীয়েকটোও যদি পাওঁ, এইটো কাৰণে মই আহিছোঁ। 3 বছৰ ধৰি মোক বহুত টৰ্চাৰ কৰি আছিলে। মোৰ লগত নাথাকে, সংসাৰ নকৰোঁ, মোকো টৰ্চাৰ কৰি আছিলে, মোৰ বাচ্চাটোকো টৰ্চাৰ কৰি আছিলে। মই নাথাকোঁ, মই যামগৈ, ল'ৰাক ভাল পাওঁ, এনেকুৱা টৰ্চাৰ কৰি আছিলে। তো মই কৈছিলোঁ যে তুমি যদি যোৱা, সংসাৰ যদি নকৰা, মোৰ বাচ্চাটোক কিন্তু থৈ যাবা। মোৰ বাচ্চাটো ক্লাছ 3 পঢ়ে, এতিয়া 4ত উঠিব, 10 বছৰ। সি কেনেকুৱা আছে, কি কেনেকুৱা আছে, কি খবৰ, মই একো নাজানো। বিয়া হোৱা মোৰ আমাৰ 12 বছৰ হৈছে। হ'ল 3 বছৰমান হ'ল মই গম পালোঁ। তাৰ মোবাইলতে ফটো চটো পাইছোঁ, মেছেজ চেছেজ পাইছোঁ, কল পাইছোঁ। মই যেতিয়া তাক ধৰিছিলোঁ যে তুমি কি এইবিলাক ষ্টাৰ্ট কৰিছা, নাই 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 ভুল হৈছে, নকৰোঁ, এনেকৈ কৈছে। কিন্তু এই ল'ৰাটোকো মই যাই বুজাইছিলোঁ, ল'ৰাটো কয় নাই নাই মই এনেই জাষ্ট কথা পাতোঁ, মই এইবিলাক একো নাই আমাৰ মাজত। কিন্তু এই ল'ৰাটো আকৌ লৈ পলাই গ'ল। এতিয়া ল'ৰাটোও ধুবুৰীত নাই, মোৰ ৱাইফো নাই, বাচ্চাটোও নাই, সিহঁতে পলাই আছে। ল'ৰাটো মানে ল'ৰাটো মোবাইলত কথা চথা পাতোঁতে গম পাইছোঁ। ঘৰত গৈছিলোঁ, মাকেও গৈছিলে, মোৰ মাকে বুজাইছোঁ ভালকৈ। সিহঁতে ডাইৰেক্ট কয় আমি নাজানো ক'ত আছে, আমি নাজানো কি কৰি আছে, আমি নাজানো, আমি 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 যদি জানো আমি কৈ দিলোঁ হয়। কিন্তু ল'ৰাৰ বাপেকে চব গম পায়, পুৰা পইচা দি হেল্প কৰি আছে। আৰু 2 নম্বৰ, আমাৰ মোৰ ৱাইফৰ ফেমিলিৰ মানুহ বহুত পইচা আলা হয়, এই পইচাৰ কাৰণে মোৰ ৱাইফক আৰু বাচ্চাটোক সিহঁতে ৰাখিছে। পুলিচৰ ওচৰত গৈছিলোঁ, থানাত আকৌ এটা এজাহাৰো দিলোঁ। থানাৰ মানুহে GD এণ্ট্ৰি কৰি ৰাখিছে, আৰু মোৰ ৱাইফে পলাই গৈছে। থানাৰ মানুহ গৈছে তাহাঁতৰ ঘৰত, ল'ৰাটোকো পোৱা নাই, তথাপিও পুলিচে ল'ৰাটোক এৰেষ্ট কৰা নাই, কেছটো ৰেজিষ্টাৰো কৰা নাই, অকল GD এণ্ট্ৰি কৰি এৰি দিছে। মোবাইলত যোগাযোগ একো নাই, মোবাইল আছেও ল'ৰাটোৰ, মানে ফোন নাম্বাৰ আছে মোৰ লগত, কিন্তু মোবাইল ছুইচ অফ, মোৰ মানুহজনীৰো মোবাইল ছুইচ অফ, চব ছুইচ অফ কৰি ৰাখি দিছে সিহঁতে। এই ল'ৰাৰ ঘৰৰ মানুহে তাহাঁতক ক'তবা পলাই ৰাখিছে, মোৰ ৱাইফ আৰু বাচ্চাটোক। আপোনাৰ ওচৰত আহিছোঁ মোৰ বাচ্চা আৰু মোৰ ৱাইফক যদি অলপ পাৰে ঘূৰাই দিয়ে। ইফালে পুৰণি স্বামীক এৰি থৈ নতুন স্বামীৰ সৈতে সুখত আছোঁ বুলি ফেচবুকৰ জৰিয়তে ভিডিঅ' পোষ্ট কৰিছে পত্নী। প্ৰথম বলিতে আমাৰ বাবাৰ নাম লেট যুগল কৃষ্ণ দাস। আমি 26 মে'তে ধুবুৰী থেকে চলে আসছি ওর সাথে। আমি ওকে অনেক ভালোবাসি আর আমি ওর সাথে সারাটা জীবন থাকতে চাই। আমরা বাড়িতে অনেক বুঝাইছি, এবার কেউ বুঝে নেই, তার জন্য আমাদের এই স্টেপটা না নিয়ে আর কোনো উপায় ছিল না। আর আমার মেয়েকে আমি নিয়ে আসছি, আমার মেয়ে নিজের ইচ্ছায় আসছে, আমরা কোনো কিডন্যাপ করি নেই। ওইখানে আমাদের নামে কেস দেওয়া হয়েছে যে আমি আমার মেয়েকে কিডন্যাপ করছি, বাট এটা একদম মিথ্যা কথা, আমরা কিডন্যাপ করি নেই। ওইখানে অনেক হ্যাপি আছে আর ও আমাদের সাথেই থাকতে চায়, ও নিজে বলে যে ও আমাদের সাথেই থাকবে।
কিন্তু ওখানে আমাদের ফ্যামিলিকে হ্যারাসমেন্ট করা হইতেছে, আর আমি চাই যে কেসটা যাতে ওখান থেকে উঠায় দেয় আর আমাদের ফ্যামিলিকে যাতে কেউ হ্যারাসমেন্ট না করে। আমরা নিজের ইচ্ছায় যেহেতু আসছি, কারো এখানে ভুল নেই, আর দুঃখী প্রশাসনকে এতটুকুই বলবো যাতে আমাদেরকে একটু হেল্প করে আর আমাদের ফ্যামিলিটাকে একটু দেখে যাতে কেউ মানে হ্যারাসমেন্ট না করতে পারে, এতটুকুই বলবো। Bureau Report and News. NB News, সহজ সরল ভাষাত নবভারতৰ কথা।